প্ৰত্যেকদিনা 500 টকাকৈ আপোনালোকে ষ্টেপেন দিব গতিকে আপোনালোকে চিন্তা কৰাৰ প্ৰয়োজন নাই কিট ইনসেনটিভ দিব 15,000 টকা গ্ৰান্ট আপোনাক ডিজিটেল আছাম 2.0 চেনেলৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকৰ মাজৰে বহুতে এইকেইদিন মোক কমেণ্ট বক্সতে হওক বা ইনষ্টাগ্ৰামতে হওক এটা কুৱেশ্যন বহুতে কৰি আছে যে আমি পি এম বিশ্বকৰ্মা যিখন স্কিম আছে স্কিমখনত এতিয়া নতুনকৈ আবেদন কৰিব পাৰিম নে নোৱাৰিম গতিকে ইয়াৰ ওপৰত মই অলৰেডি এটা ভিডিঅ' বনাই থোৱা আছে যে পি এম বিশ্বকৰ্মা স্কিমখন কি হয় ইয়াত আপুনি কেনেকৈ এপ্লাই কৰিব লাগিব কিন্তু সেই ভিডিঅ'টো যথেষ্ট পুৰণা হ'ল বা মানুহে সেই ভিডিঅ'টো পোৱা নাই সেইকাৰণে আপোনালোকৰ মাজৰে বহুতে কমেণ্ট কৰি আছে আৰু স্কিমখন এতিয়া লাহে লাহে মানুহৰ চকুলৈ আহিছে গতিকে এতিয়া স্কিমখনত মানুহে এপ্লাই কৰিবলৈ আৰম্ভ কৈছে বা জানিবলৈ ইচ্ছা কৰিছে গতিকে আজি এই ভিডিঅ'টোত মই আপোনালোকক এই স্কিমখনৰ বিষয়ে এইটো যে ডিটেইলছ দিম যে আপুনি কেনেকৈ ইয়াত এপ্লাই কৰিব লাগে ক'ত গৈ এপ্লাই কৰিব লাগিব স্কিমখনত এপ্লাই কৰিলে আপুনি বেনিফিটছ কি লাভ কৰিব কোনসকল লোকে এপ্লাই কৰিব পাৰিব সম্পূৰ্ণ যিটো প্ৰক্ৰিয়া আছে প্ৰক্ৰিয়াটোৰ বিষয়ে আমি সবিশেষ আলোচনা কৰিম গতিকে ভিডিঅ'টো সম্পূৰ্ণভাৱে প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব এতিয়ালৈকে যদি আপুনি ভিডিঅ'টোত লাইক এটা কৰা নাই লাইক এটা কৰি দিয়ক চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ চাই থাকিবৰ কাৰণে পি এম বিশ্বকৰ্মা যিখন স্কিম আছে ইয়াৰ এটা অফিচিয়েল পৰ্টেল আছে পি এম বিশ্বকৰ্মা .gov.in গতিকে এইখন এখন অনলাইন অনলাইন স্কিম হয় আপুনি ইয়াত অনলাইনত এপ্লাই কৰিব লাগিব অফলাইনত এপ্লাই কৰিব নালাগে ইয়াত আপুনি অনলাইনতে এপ্লাই কৰিব পাৰিব এই যিখন স্কিম আছে স্কিমখন চৰকাৰে সেইসকল লোকৰ কাৰণে আনিছে যিসকলে ধৰি লওক সৰু সুৰা কিবা কাম কৰি থাকে চিলাই কাম কৰে ধৰি লওক পুতলা বনায় বা প্লাষ্টিকৰ কিবা সামগ্ৰী বনায় বা ধৰি লওক কাঁহৰ সামগ্ৰী বনায় বা ধৰি লওক মাটিৰ সামগ্ৰী বনায় এনেকুৱা ধৰণৰ যিসমূহ মানে কাম কাজ কৰে ইয়াতকৈ আৰু আছে কেটাগৰী মই আপোনাক নৰ্মেলকেইটা কৈ দিছোঁ এইসমূহ যি কাম কৰে ইয়াৰ ওপৰত আৰু স্কিল ট্ৰেইনিং দি চৰকাৰে সেইসকল লোকে যাতে আৰু আগুৱাই যাব পাৰে তাৰ কাৰণে তেওঁলোকে স্কিমখন আনিছে আপুনি যদি এই যিটো পৰ্টেল আছে পৰ্টেলটোত আহি স্কিম বেনিফিট অপশ্যনটো তেতিয়াহ'লে ইয়াত সম্পূৰ্ণ বেনিফিটছটোৰ বিষয়ে লিখি থোৱা আছে ৰিকগনিশ্যন এজ বিশ্বকৰ্মা থ্ৰু চাৰ্টিফিকেট এণ্ড আই ডি কাৰ্ড আপোনালোকে যদি স্কিমখনত এপ্লাই কৰে তেনেহ'লে আপোনালোকক এখন চাৰ্টিফিকেট দিব আৰু এটা আই ডি কাৰ্ডো দিব যেতিয়া আপোনাৰ ধৰি লওক ট্ৰেইনিংটো কমপ্লিট হ'ব ইয়াত আপোনাৰ এটা ট্ৰেইনিং দিয়া হ'ব স্কিল ট্ৰেইনিং হয় এই স্কিল ট্ৰেইনিংটো আপোনাৰ 5-7 দিনৰ ভিতৰত হ'ব এটা বেছিক ট্ৰেইনিং হ'ব সেইটো আপুনি ধৰি লওক যিটো ধৰি লওক কেটেগৰীত এপ্লাই কৰিছে ধৰি লওক দৰ্জী হয় বা কুমাৰ কঁহাৰ আপুনি যিয়ে হওক বাৰু মই পিছত কেটেগৰীখিনিৰ বিষয়ে ক'ম আপোনালোকক যে কোন কোন লোকে পাৰিব এই যিটো আপোনালোকে ট্ৰেইনিং ল'ব এই ট্ৰেইনিংটো আপোনাৰ 5-7 দিনৰ ভিতৰত হ'ব বেছিক ট্ৰেইনিং হ'ব তাৰপৰা আপোনালোকে যদি ইয়াতকৈ আৰু বেছি ধৰি লওক এডভান্সত ট্ৰেইনিং ল'ব বিচাৰে তেনেহ'লে এইটো আপোনাৰ 15 দিনৰ হ'ব প্ৰথমে এইটো দিয়া নাছিলে প্ৰথমে আপোনাৰ 5-7 দিনৰ ট্ৰেইনিং আছিলে কিন্তু এতিয়া এইটো দি দিলে এডভান্স ট্ৰেইনিং হ'ব আপোনাৰ 15 দিনৰ কাৰণে আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰিব এতিয়া কথাটো হৈছে ধৰি লওক আপুনি বোলে এই স্কিমখনত এপ্লাই কৰিলে ট্ৰেইনিং হ'ব আপোনালোকে ধৰি লওক ইয়াত যদি ট্ৰেইনিং কৰি থাকে তেনেহ'লেতো আপোনালোকৰ যিটো বিজনেছ আছে বা যিটো কাম আছে সেইটোতো আপোনাৰ লোকচান হৈ যাব গতিকে তেওঁলোকে আপোনালোকক ট্ৰেইনিং কৰা সময়ত প্ৰত্যেকদিনাই 500 টকাকৈ আপোনালোকে ষ্টেপেন দিব গতিকে আপোনালোকে চিন্তা কৰাৰ প্ৰয়োজন নাই আপোনালোকে যিদিন ট্ৰেইনিং কৰে 5-7 দিন বা আপুনি 15 দিনৰ কৰে আপোনালোকক 500 টকাকৈ তেওঁলোকে পাৰ ডে প্ৰদান কৰিব তাৰপাছত আপোনালোকক টুল কিট ইনচেনটিভো দিব 15,000 টকা গ্ৰান্ট আপোনালোকে যিটো ট্ৰেইনিং ল'ব সেই ট্ৰেইনিংটো লোৱাৰ পিছত ধৰি লওক আপোনালোকে তাৰ ওপৰত কিবা কাম কৰিব বিচাৰে ধৰি লওক দৰ্জী হওক বা যিকোনো ধৰণৰ আপোনালোকে কাম কৰে সেই কামটো আৰু অলপ ধৰি লওক ভালকৈ কৰিবৰ কাৰণে কিবা টুল কিট ল'ব বিচাৰে তাৰ কাৰণে আপোনালোকক 15,000 টকা তেওঁলোকে প্ৰদান কৰিব লগতে ক্ৰেডিট ছাপৰ্টো আছে মানে আপুনি যদি ধৰি লওক কিবা এণ্টাৰপ্ৰাইজ টাইপ খুলিব বিচাৰে বা ধৰি লওক কিবা কোম্পানী টাইপ আপুনি খুলিব বিচাৰে আপুনি ধৰি লওক ডাঙৰকৈ বস্তুটো কৰিব বিচাৰে তেনেহ'লে আপোনালোকক ইয়াৰ পৰা লোনো দিব 1,00,000 টকাৰ লোন দিব প্ৰথমে আৰু সেই লোনটো যদি আপুনি মাৰিব পাৰে তেনেহ'লে 2,00,000 টকা আপোনালোকক লোন দিব আৰু ইয়াৰ যিটো ইণ্টাৰেষ্ট ৰেট আছে সেইটো যথেষ্ট আপোনালোকৰ কম দিয়া হৈছে গতিকে আপোনালোকে বাকী ধৰি লওক যি বেংকৰ পৰা লোন ল'বলৈ যায় তাত যিমান ইণ্টাৰেষ্ট আপোনালোকে দিব লাগে ইয়াত তাতকৈ কম দিব লাগে সেইটো বিষয়ে আপোনালোকে এই ভালদৰে জানি ল'ব কাৰণ ইয়াত আপোনালোকে যদি লোন লয় তেনেহ'লে আপোনালোকৰ অলপ লাভ হ'ব কিন্তু এনেকুৱা নহয় যে বাহিৰৰ মানুহে ইয়াত লোন ল'ব পাৰিব তেনেকুৱা নহয় যি এই ট্ৰেইনিংটো ল'ব তেওঁলোকেহে লোনটো ল'ব পাৰিব লগতে আপোনাৰ ইনচেনটিভ অফৰ ডিজিটেল ট্ৰানজেকশ্যন তাৰপৰা আপোনাৰ মাৰ্কেটিং ছাপৰ্ট এইখিনিও আছে এইখিনিৰ বিষয়ে আমি এতিয়া কথা নাপাতোঁ কাৰণ এইখিনি ইমান ইম্পৰ্টেণ্ট নহয় তাৰপৰা আহিছোঁ এতিয়া আমাৰ এই স্কিমখনত আপুনি এপ্লাই কৰিবলৈ হ'লে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি কি এলিজিবিলিটি ক্ৰাইটেৰিয়া অপশ্যনত যদি যায় আপুনি এবাউট স্কিমত গৈ এলিজিবিলিটি ক্ৰাইটেৰিয়াত গ'লে ইয়াত আপোনাৰ সম্পূৰ্ণ লিখি থোৱা আছে যে যিসকল ধৰি লওক লোকে যোৱা 5 বছৰত পি এম জি পি পি এম স্বনিধি মুদ্ৰা লোন এনেকুৱা ধৰণৰ যিসকল লোকে ধৰি লওক লৈছে ছেল্ফ এমপ্লয়মেণ্টৰ কাৰণে বা বিজনেছ ডেভেলপমেণ্টৰ কাৰণে তেওঁলোকে ইয়াত এপ্লাই কৰিব নোৱাৰিব লগতে ধৰি লওক আপোনাৰ যি ফেমিলিৰ ধৰি লওক চৰকাৰী চাকৰি আছে তেওঁলোকেও এপ্লাই কৰিব নোৱাৰিব আৰু যিসকল ব্যক্তিৰ 18 বছৰতকৈ তলত হয় ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত তেওঁলোকেও এই স্কিমখনত এপ্লাই কৰিব নোৱাৰিব এতিয়া আহিছোঁ আপোনালোকে ধৰি লওক ইয়াত কি কি ট্ৰেডছ আছে এলিজিবল ট্ৰেডছ কি কি আছে আপোনালোকে চাব পাৰে ইয়াত বহুতখিনি এলিজিবল ট্ৰেডছ আছে যেনে ধৰি লওক আপোনাৰ জোতা বনোৱা যি মুচি হয় বা কাৰ্পেণ্টাৰ বোট মেকাৰ তাৰপৰা আপোনাৰ ধৰি লওক লোহাৰ সামগ্ৰী বনায় বা আপোনাৰ ধৰি লওক বাস্কেট বনায় ধৰি লওক বেতৰ কাম কিবা কৰে তাৰপৰা আপোনাৰ পুতলা বনায় মাছ ধৰা জাল বনায় দৰ্জী তাৰপৰা ধুবি গাৰ্লেণ্ড মেকাৰ চুলি কটা
যি আপোনাৰ বাৰবাৰ আছে তেওঁলোকেও পাৰিব। বহুতো আপোনাৰ কেটাগৰি আছে, ট্ৰেডছ আছে, গতিকে আপোনালোকে এই যোনটো ভিতৰতে যিটো আপোনালোকে ট্ৰেইনিং ল'ব বিচাৰে সেইটো আপোনালোকে ছিলেক্ট কৰি ৰেজিষ্ট্ৰেশ্যন কৰি আপোনালোকে ইয়াত ট্ৰেইনিং ল'ব পাৰিব। যেতিয়া আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে আপোনালোকে ঘৰতে এইটো ৰেজিষ্ট্ৰেশ্যন কৰিব নোৱাৰে, সেইকাৰণে মই আপোনালোকক ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো দেখুৱাব নোৱাৰোঁ। ইয়াৰ কাৰণে আপোনালোকে ইয়াত যিটো লগইন অপশ্যন আছে, লগইন অপশ্যনত গৈ চি এছ চি যাব লাগিব, মানে আপুনি নিজে কৰিব নোৱাৰে। মই কথাটো কৈ দিছোঁ, চি এছ চি যিসকল আই ডি আছে বা ধৰি লওক আপোনালোকৰ যি গাঁও পঞ্চায়তত যদি এনেকুৱা ধৰণৰ কাম কৰি আছে, গাঁও পঞ্চায়তত গৈ আপুনি এপ্লাই কৰিব পাৰিব, গতিকে খা খবৰ কৰিব তাত। যদি নাই কৰা তেনেহ'লে চি এছ চিত আপোনালোকে গৈ ইয়াৰ বিষয়ে ভালদৰে সবিশেষ জানি তেওঁলোকৰ ওচৰত লগইন কৰিব পাৰে। যেতিয়া আপোনালোকে লগইন কৰি ৰেজিষ্ট্ৰেশ্যন কমপ্লিট কৰিব, কমপ্লিট কৰাৰ পাছত আপোনালোকৰ ক'ত ট্ৰেইনিং হ'ব, কেনেকৈ হ'ব, সেইটো বিষয়ে মোবাইলত আপোনাৰ এছ এম এছৰ জৰিয়তে তেওঁলোকে পঠিয়াই দিব। আৰু ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ ইয়াত কণ্টেক্ট আছ অপশ্যনো দি থোৱা আছে। কণ্টেক্ট আছ অপশ্যনত গৈ মেলি আপোনালোকে কণ্টেক্ট আছত যোৱাৰ পাছত যিটো হেল্পলাইন নম্বৰ ৰাখিছে ইয়াত যাব। ইয়াত টোল ফ্ৰী নম্বৰ দি থোৱা আছে আপোনালোকৰ, টোল ফ্ৰী নম্বৰত আপোনালোকে গৈ মেলি কল কৰিব পাৰে তেওঁলোকক। আৰু ইয়াৰ বিষয়ে আপুনি যদি আৰু কিবা সবিশেষ জানিব বিচাৰে তেনেহ'লে এইকেইটা নম্বৰতে আপুনি কল কৰি সবিশেষ জানিব বিচাৰে। এতিয়া বহুতে ক'ব যে অসমত এইটো নাই, চাওক মই আপোনালোকক ষ্টেটত ক্লিক কৰি দেখুৱাই দিছোঁ, অসমতো ইয়াৰ চেণ্টাৰ আছে, অসমতো ইয়াত কাম চলি আছে, গতিকে আপোনালোকে চিন্তা কৰাৰ প্ৰয়োজন নাই। গতিকে আপুনি যদি ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰে তেনেহ'লে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে, কিন্তু আপোনালোকৰ যিটো ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া আছে সেইটো ঘৰত কৰিব আপুনি নোৱাৰিব। আৰু ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়াটো কেনেকুৱা হ'ব চাওক, প্ৰথমে আপুনি ৰেজিষ্টাৰ যেতিয়া কৰিব, কৰোঁতে প্ৰথমে আধাৰ আৰু আপোনাৰ মোবাইল যিটো ভেৰিফিকেশ্যন হ'ব, তাৰপৰা ষ্টেপ টু ভেৰিফিকেশ্যন, তাৰপৰা ষ্টেপ থ্ৰী ভেৰিফিকেশ্যন, তাৰপৰা আপোনাৰ ষ্টেপ ফ'ৰ ভেৰিফিকেশ্যন, ঠিক আছে। গতিকে আপোনালোকৰ এইকেইটা প্ৰচেছ অলপ লেহেমীয়াও হয়, গতিকে আপুনি যদি এপ্লাই কৰিব বিচাৰে তেনেহ'লে এতিয়া কৰিব পাৰে। আধাৰ কাৰ্ডটো কিন্তু আপোনাৰ মেণ্ডেটৰী হয়, আধাৰ কাৰ্ড যদি আপোনালোকৰ নাই তেনেহ'লে এপ্লাই কৰিব নোৱাৰে। আৰু কিমান লোকে এতিয়ালৈকে আবেদন কৰিলে, কিমানৰ ষ্টেজ ওৱান ভেৰিফিকেশ্যন হ'ল, ষ্টেজ টু ভেৰিফিকেশ্যন হ'ল, ষ্টেজ থ্ৰী ভেৰিফিকেশ্যন হ'ল, আৰু কিমানখিনি মানুহৰ এতিয়ালৈকে ছাকচেছফুলি ৰেজিষ্টাৰ হ'ল, সকলোবিলাক বস্তু ইয়াত আপোনালোকৰ দেখুৱাই আছে। গতিকে আপুনি নিজে আহিও চাবহি পাৰে। গতিকে আপুনি যদি ভাবে যে স্কিমখনত এপ্লাই কৰিলে আপোনাৰ কিবা লাভ হ'ব, তেনেহ'লে আপুনি এপ্লাই কৰক। যদি ভাবে যে ইয়াত এপ্লাই কৰি আমাৰ একো লাভ নহয়, সেইটো আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব। যদি ভাবে যে এপ্লাই কৰি থওঁ বা ট্ৰেইনিংটো লৈ থওঁ তেনেহ'লে পিছত লাভ হ'বও পাৰে, তেতিয়াহ'লে আপুনি নিশ্চয় ইয়াত এপ্লাই কৰিব পাৰে। এইটো আছিলে যে আপোনালোক দিবলগীয়া ইনফৰ্মেশ্যন। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ চাবৰ কাৰণে। লগ পাওঁ এটা নতুন ভিডিঅ'ত আহিলে। ধন্যবাদ।